উত্তর প্রদেশত ডিব্রুগড় এক্সপ্রেস দুর্ঘটনাক লো কেতবোৰ হেল্পলাইন নম্বর মুকলি করে দিয়া হয়েছে। একটা ভয়ঙ্কর রেল দুর্ঘটনা আজি দিনের 2:30 সংঘটিত হয়েছে। বর্তমান ঘটনাস্থলীলে রওনা হয়েছে NDRF আর চিকিৎসকের একটা বৃহৎ টিম, যেহেতু বর্তমানে বহু লোক রেল দুর্ঘটনা সংঘটিত হল তার ভিতরতে আবদ্ধ হয়ে পড়েছে। ডিব্রুগড় এক্সপ্রেস দুর্ঘটনাক লো হেল্পলাইন নম্বর মুকলি করে দিয়া হয়েছে। গুৱাহাটী রেল স্টেশনের তিনটা হেল্পলাইন নম্বর মুকলি করা হয়েছে। হেল্পলাইন নম্বর সমূহ হয়েছে 0261273161, হেল্পলাইন নম্বর 0261273162, আর ওয়ান টু হেল্পলাইন নম্বর হচ্ছে 0361273162। এই তিনটাক হেল্পলাইন নম্বর মুকলি করে দিয়া হয়েছে। গুৱাহাটী রেল স্টেশনের তিনটা হেল্পলাইন নম্বর মুকলি করা হয়েছে। ইতিমধ্যে এই লাইনচ্যুত হয়েছে 12টাক ডবা, যত 4টা AC ডবা আছিল। ইতিমধ্যে নিহতর সংখ্যা 4জন, আহত 25ৰ অধিক হয়েছে এই দুর্ঘটনাত। তিনটা হেল্পলাইন নম্বর বর্তমান মুকলি করে দিয়া হয়েছে 0361273162, 0261273162, আর ওয়ান টু হেল্পলাইন নম্বর হয়েছে 0261273162। এই তিনটা হেল্পলাইন নম্বর মুকলি দিয়া হয়েছে। আর আমি দেখাছো দৃশ্য উত্তর প্রদেশের রেল দুর্ঘটনা। ইতিমধ্যে রেল সেবার প্রভাব পড়েছে, ইয়ার স্টেশনে স্টেশনে আবদ্ধ হয়ে আছে কেবাখনো রেল। বর্তমান যেহেতু এই রেল দুর্ঘটনার সবিশেষ খবর আমি জানাইছো, আমি পুনরায় সংযুক্ত হয়েছো নিউজ ডেস্কর পৰা। পার্থ, অধিক তথ্য আমি আপনার বিচারছো, যেহেতু এতিয়া NDRF আর চিকিৎসকের একটা বৃহৎ টিম তালে রওনা হওয়া বলে জানিপরা গেছে। রশ্মিতা, 2:37 এই দুর্ঘটনা অনুষ্ঠিত দুর্ঘটনা সংঘটিত হয়েছিল। দুর্ঘটনার যে স্থান, সেই স্থান লক্ষ্ণৌরপরা 100 কিলোমিটার দূরত্ব, গন্ডার সমীপত, আর দুটা রেলওয়ে স্টেশন জিলাহি আর আন একটা রেলওয়ে স্টেশনের মাজত এই ঘটনা সংঘটিত হয়েছে। লাইনচ্যুত হয়েছে 12টা ডবা, তার 4টা এসি কোচ, এসি সংযুক্ত ডবা, আর এতিয়ালৈকে যে খবর আহি পড়েছে অতি কমেও 2জন লোকের মৃত্যু হওয়ার খবর আহি পড়েছে। উত্তর প্রদেশের সরকারের, রাজ্য সরকারের এগারী বিষয়ায় অতি কমেও 2জনের মৃত্যু হয়েছে বলে কৈছে, আর রেলওয়ে কর্তৃপক্ষ এজনের মৃত্যু হয়েছে বলে কৈছে। কিন্তু 2:37 এই দুর্ঘটনা ঘটিছিল। রেলখন ইতিমধ্যে আপনি জানাইছে, চণ্ডীগড় ডিব্রুগড় অভিমুখী যাত্রীবাহী রেল এক্সপ্রেস 11:39 এই রেলখন ডিব্রুগড়লৈ বুলি রওনা হয়েছিল চণ্ডীগড়ৰপৰা। আৰু যিহেতু ডিব্ৰুগড়মুখী গন্তব্যস্থান এই রেলখনের ডিব্ৰুগড়, গতি এই রেলখনত 300-400 লোক থকার সম্ভাবনা আছে। আর যেহেতু গরমের বন্ধ, স্কুলবোৰ বন্ধ, গতি বহু শিশু, স্কুলীয় ছাত্র ছাত্রীও, পিতৃ মাতৃ সৈতে বা অন্য ধরনেরও স্কুলীয় ছাত্র ছাত্রী এই রেলখনত থকার সম্ভাবনা আছে। 4টা এসি কোচ ডিরেইল হয়েছে। যখন প্রত্যক্ষদর্শী বা যাত্রী, বিভীষিকার বর্ণনা ইতিমধ্যে করেছে, আর সেই বর্ণনা বিভিন্ন সামাজিক মাধ্যমত প্রকাশ পাইছে। আমার টেলিভিশনের পর্দাতো সেই বর্ণনাসমূহ প্রকাশ পাইছে। যাত্রীয়ে কব বিচাৰিছে, এক ডাঙর একটা শব্দ হয়েছিল 2:30 বা 35 মিনিট, আর তারপর রেলের ডবাসমূহ লড়িবলে আরম্ভ করেছিল, খুব বেশিক লড়িবলে আরম্ভ করেছিল, চেক করেছিল খুব বেশিক, আর তারপর লাইনচ্যুত হয়েছিল ডবা কেটা। আর কেটামান ডবা যদি আপনি ভিজুয়েলসমূহ মন করে দেখা পাব, সম্পূর্ণরূপে লাইনচ্যুত হয়ে বাগরি পড়েছে, সাইডর সমীপর স্থানত বাগরি পড়া পরিলক্ষিত হয়েছে। আর এসি ডবাকিটার খিড়কিসমূহর যে আয়না, সেই আয়নাসমূহ ভাগি থাকা ভাঙি থাকা পরিলক্ষিত হয়েছে। অর্থাৎ যখন লোক আবদ্ধ হয়ে আছিল এসি কোচত, কারণ যেহেতু দুর্ঘটনার পিছত এসি কোচ চারিফালের বন্ধ, ভিতর একটা সাপোকেটিভ পরিবেশের সৃষ্টি স্বাভাবিকতে হব, গতি সাগৈ সেই আয়নাসমূহ ভাঙি, খিড়কি আয়নাসমূহ ভাঙি বাহিরলে ওলাবলে চেষ্টা করেছিল, আর বহুকেজন সেই ধরনের বাহিরলে ওলাও দেখা পোৱা গৈছে। কিন্তু এই মুহূর্তলৈকে রেলওয়ে কর্তৃপক্ষ নিহত এজন বলে কৈছে, যদিও বা দুজন নিহত হয়েছে এই দুর্ঘটনা, তেওঁলোকৰ পরিচয় মুকলি করা নাই। হেল্পলাইন নম্বর মুকলি করেছে কিন্তু পরিচয় মুকলি করা নাই। আহতর সংখ্যা 25জন বলে বিভিন্ন সূত্রত প্রকাশ পাইছে, কিন্তু রেলওয়ে কর্তৃপক্ষ 6জন সাধারণভাবে আহত হয়েছে আর 1জন গুরুতরভাবে আহত হয়েছে বলে এই মুহূর্তলৈকে কব বিচাৰিছে। কারণ পোহরে আহিছে নেকি হঠাৎ এনে ধরনের যে দুর্ঘটনা? পূর্বতে দেখবলে পোৱা গৈছিল বহুকেইটা দুর্ঘটনা সংঘটিত হয়েছিল, কিন্তু এইখন রেলের দুর্ঘটনার কারণ কিবা সদরি করা হয়েছে এতিয়ালৈকে? রশ্মিতা, কারণ সদরি করা হওয়া নাই। প্রাথমিক পর্যায়ত কি কারণ হব পারে সদরি করা হওয়া নাই। লাইনচ্যুত হয়েছে কিন্তু জুলাই মাহত, মন করব এই মাহটুতে, জুলাই আজি 18 তারিখ, এই 18 দিনত জুলাই মাহটুতে 3টা ঘটনা লাইনচ্যুত হওয়ার, তার একটা ঘটনা আমার উজনি অসমের, আর একটা ঘটনা মুম্বাইর, আর এই ঘটনা উত্তর প্রদেশের। ভারতবর্ষর হয়েছে রেল হয়েছে লাইফ লাইন, আয়ুষ রেখা, জীবন রেখা, আর উত্তর প্রদেশত প্রায় 90% লোকেই রেলের যোগেদি আন এক স্থানের আন স্থানলে যাতায়াত করে। আর আজি গোন্ডার সেই বিজি এক স্থানত, বিজিয়েস্ট একটা ব্যস্ত এক রেলপথত সেই দুর্ঘটনা ঘটিছে। আমার সতীর্থ দীপাঙ্করও আন এক এখন ট্রেনত আন এক স্থানত পরবর্তী
ৰেলৱে ষ্টেচনটো আবদ্ধ হৈ আছে। গতিকে যিহেতু দুৰ্ঘটনা ঘটিছে গুণ্ডাৰ সেই ব্যস্ত পথত, গতিকে বহুকেইখন ট্ৰেইন প্ৰভাৱিত হোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যে ৰেল কৰ্তৃপক্ষই জনোৱা মতে এছ ডি আৰ এফৰ দল, মেডিকেল যি এম্বুলেন্স যি ডবা থাকে সেই ডবা ইত্যাদি ইত্যাদি সেই স্থানত উপস্থিত হৈছেগৈ। গতিকে স্বাভাৱিকতে ডক্টৰো উপস্থিত হৈছেগৈ। আৰু ৰেলৱে কৰ্তৃপক্ষই জনোৱা মতে প্ৰাথমিক কাৰ্যটো হ'ব কৰ্তৃপক্ষৰ বা অভিযানকাৰীৰ বা উদ্ধাৰকাৰীৰ, যিসকল আবদ্ধ হৈছে তেওঁলোকক উদ্ধাৰ কৰা, তেওঁলোকক বেলেগ এখন ট্ৰেইনত, সম্ভৱ হয় সেইখন ট্ৰেইনত নতুবা বেলেগ এখন ট্ৰেইনত তেওঁলোকৰ গন্তব্য স্থানলৈ প্ৰেৰণ কৰা, পঠিয়াই দিয়া, ডিব্ৰুগড়লৈ পঠিয়াই দিয়া। যদিহে অসম, মই ইতিমধ্যেই কৈছোঁৱেই, 300-400 লোক অসমৰ যাত্ৰী এই ট্ৰেইনখনত থাকিব, সেয়া ধুৰূপ। গতিকে সেই যাত্ৰীসকলৰ পৰিয়ালৰ লোক অসমত, তেওঁলোক শংকিত হ'ব, তেওঁলোকৰ মাজত এংজাইটিৰ সৃষ্টি হ'ব। গতিকে তেওঁলোকে হেল্পলাইন নম্বৰটোৰ যোগেদি সেই যদি তেওঁলোকৰ পৰিয়ালৰ লোক সেই ট্ৰেইনখনত আছে যাত্ৰী হৈ, তেওঁলোকৰ অৱস্থাৰ বুজ সেই হেল্পলাইন নম্বৰকেইটা দি ল'ব পাৰিব। মানে যিহেতু মুখ্যমন্ত্ৰীগৰাকীও টুইটাৰৰ জৰিয়তে সদৰি কৰিছে, অসমৰ মুখ্যমন্ত্ৰীগৰাকীও, যে ৰেল কৰ্তৃপক্ষৰ সৈতে ইতিমধ্যে যোগাযোগ আৰম্ভ কৰা হৈছে যাতে অসমৰ যাত্ৰীসকলক সুকলমে উদ্ধাৰ কৰিব পৰা যায়। যোগী আদিত্যনাথে সমগ্ৰ ঘটনাৰ বাবে ইতিমধ্যে উচ্চ পৰ্যায়ৰ টীম তালৈ প্ৰেৰণ কৰিছে। গতিকে যিহেতু এতিয়াও আবদ্ধ হৈ আছে এ চি কোচ 4টা, আপুনি ইতিমধ্যে জনাইছে যে চাফকেটেড হয় যেতিয়া বন্ধ হৈ থাকে, গতিকে উদ্ধাৰ অভিযান যিহেতু চলি আছে, দেখিবলৈ পোৱা গৈছে যে স্থানীয় লোকে বহু তাতে তেওঁলোকে যোগাযোগ কৰিছে বা তেওঁলোকে নিজৰ পৰা চেষ্টা চলাইছে। গতিকে আনুমানিক কিমান সময় লাগিব পাৰে? যথেষ্ট সংখ্যক যাত্ৰী, 300-400 অসমৰে যাত্ৰী তাত আছে। গতিকে আৰু পুনৰ আমি জনাইছে যে ৰেলসমূহ ঠায়ে ঠায়ে আবদ্ধ হৈ পৰিছে, গতিকে বহু সময় হয়তো লাগিব গোটেই সকল যাত্ৰীক উদ্ধাৰ কৰিবলৈ সকলমে। চাওক ৰশ্মিতা, 1:40 এই ৰেলখন চণ্ডীগড়ৰ পৰা ৰাওনা হৈছিলে, দীঘলীয়া ৰুট, চণ্ডীগড়ৰ পৰা ডিব্ৰুগড়লৈ এই ৰেলখনে কাভাৰ কৰিব প্ৰায় মোৰ দৃষ্টিত 3000 মান কিলোমিটাৰ। আৰু ডিব্ৰুগড়ৰ যাত্ৰীয়ে নাথাকিব এই ৰেলখনত, গুৱাহাটীৰ যাত্ৰী থাকিব, নিউ জলপাইগুৰিৰ যাত্ৰী থাকিব, বিহাৰৰ যাত্ৰী থাকিব, উত্তৰ প্ৰদেশৰ যাত্ৰী থাকিব, ইত্যাদি ইত্যাদি। গতিকে বহুকেইটা ষ্টেচন পাৰ হৈ এই ৰেলখন ডিব্ৰুগড় আহিলে হয়, যদি সুকলমে আহিলে হয়। কিন্তু উত্তৰ প্ৰদেশতে বাধাগ্ৰস্ত হ'ল, ব্যাঘাত জন্মিলে এই ৰেলখনৰ যাত্ৰাত, ৰেলখন লাইনচ্যুত হ'ল। লাইনচ্যুত হোৱাৰ কাৰণ এতিয়ালৈকে গম পোৱা হোৱা নাই, উদ্ধাৰ কাৰ্য এতিয়ালৈকে কিমান দূৰ আগবাঢ়িছে সেই কথাও স্পষ্টভাৱে ৰেলৱে কৰ্তৃপক্ষই সদৰি কৰা নাই। উত্তৰ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ যিজন পি আৰ অ', তেওঁ কিছু কথা কৈছে, কিন্তু তেওঁৰ সৈতে আমি যোগাযোগ কৰিছোঁ, আমি কিছু সময় আপোনাক ৰখাম, ভয় বসাছে এইখিনি মুহূৰ্তত ফোন লাইনত আছে আমাৰ সৈতে। হয় মহাশয়, আপোনাক স্বাগতম জনাইছোঁ। অসমৰ কিমান যাত্ৰী থকাৰ সম্ভাৱনা আছে? চাওক, আমাৰ অসমৰ যাত্ৰীৰ ডিটেইলটো এতিয়াও অহা নাই। মই এতিয়া যি আমাৰ ইনফৰমেশ্যন আছে, এইটো হ'ল এজন ডেথ আৰু 7 ইঞ্জৰিজৰ ইনফৰমেশ্যন এতিয়ালৈকে আমি পালোঁ। আৰু 4টা না 5টা কোচেছ ডিটেইল কৰিছে এই লক্ষ্ণৌৰ ওচৰত। আৰু এইটো আছিলে আপোনাৰ চণ্ডীগড়ৰ পৰা ডিব্ৰুগড় ফালে অহা থকা 15904 চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছ। আমি ইমানেই ডিটেইল এতিয়ালৈকে পাইছোঁ, যিমান পাম আৰু তাতে জানিব পৰা গৈছিল। নাই নাই, এটা পোৱা নাই আমি। আমি যেনেকে আমাৰ আপডেটটো আমি পাই থাকিম, আমি জনাই থাকিম আপোনালোকক। উদ্ধাৰ কৰিবলৈ কিমান সময় লাগিব? যথেষ্ট এটা যেহেতু কাম সাইটত কাম অলৰেডি আৰম্ভ হৈ গৈছে আপোনাৰ, এতিয়াতো যিমান আমাৰ ইনজাৰ্ড আৰু কেছে যিমান ইনজাৰ্ড হ'ব ইহঁতক আগতে উদ্ধাৰ কৰিব লাগিব। আৰু নেক্সট আমাৰ ৰিষ্টৰেশ্যনৰ কাম চলিব, আৰম্ভ হৈ গৈছে অলৰেডি সাইটত। হয়, এতিয়া যিমান যেনেকে আপডেট পাম আমি দি থাকিম। ৰেলৰ সময়সূচী সলনি কৰা হৈছে অসমৰ পৰা যদি যোৱা হয় এই পথেৰে এই লাইনেৰে। এতিয়ালৈকে আমাৰ জাষ্ট NFRৰ কাঠিয়াৰৰ পৰা এটা ট্ৰেইন আমাৰ এইটো হৈছে ডাইভাৰ্ট কৰোৱা হৈছে, আৰু এটা ট্ৰেইন আমাৰ ডাইভাৰ্ট কৰা হৈছে আপোনাৰ গুৱাহাটী জম্মু টাৱি অমৰনাথ এক্সপ্ৰেছ, এইটো ডাইভাৰ্ট কৰি চলোৱা হ'ব এতিয়া। আচ্ছা, ৰেল সেৱাত ব্যাহত নহয়? নাই নাই নাই, এতিয়া হোৱা নাই বুজি। নিশ্চয়কৈ ধন্যবাদ আপোনালৈ। গতিকে সেয়া পি আৰ অ' সব্যসাচী দিয়ে তেওঁ ইতিমধ্যে জনাইছে যে অসমৰ যাত্ৰীসকল যিসকলে যাবলৈ বিচাৰিছিল কোনো স্থানলৈ, কেদাৰনাথৰ বা বিভিন্ন ধৰ্ম স্থানলৈ ভ্ৰমণ কৰিবলৈ তেওঁলোক যাব বিচাৰে, গতিকে এতিয়ালৈকে কোনো ধৰণৰ ৰেলৰ সময়সূচী সলনি কৰা হোৱা নাই, কিন্তু উদ্ধাৰ অভিযান বৰ্তমান অব্যাহত আছে। এজন নিহত বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে, অৰ্থাৎ ৰেল কৰ্তৃপক্ষৰ তৰফৰ পৰা জনোৱা হৈছে যে এজনহে ইতিমধ্যে নিহত হৈছে। কিন্তু আৰু বিভিন্ন প্ৰতিক্ৰিয়া আহি পৰিছে, আমি পৰ্যায়ক্ৰমে আগবঢ়াই লৈছোঁ। में हादसा हुआ है, हाँ, चंडीगढ़ डिब्रूगढ़ एक्सप्रेस में, गोंडा से करीब करीब 20 किलोमीटर आगे है ये जी। बता रहे मनकापुर अभी यहाँ से 5 किलोमीटर है। हाँ, और दो बोगियाँ तो एकदम तैसे पलट गई हैं। हाँ, एक बोगी ऐसे लगी है, बाकी तो आप देख ही सकते हैं पटरियों की क्या हाल है, पटरियाँ खिसक चुकी हैं। यहाँ पे कैजुअल्टी भी हो सकती है, अभी उसको मालूम नहीं है, लोग अपनी जान बचा करके कैसे कैसे निकल रहे हैं। बचाव के लिए क्या व्यवस्था हुई है बता सकते? अभी तो हम खुद ही निकल के आए हैं, अभी देखा नहीं है शायद, लेकिन शायद एम्बुलेंस वगैरह आ रही है क्या? जी जी, ऐसा सुनने में आया। थैंक यू।
और क्या आसिल तार स्थानीय राइजर भाइसो आरो रेल कर्तृपक्ष भाइसो इति पछि लाभ कर्छ समान्तर हले उत्तर प्रदेशर रेल दुर्घटनाৰ বাবে रेल सेवा কিছু প্রভাব পৰিছে বৰ্তমান কেবাখনো রেল ষ্টেচনে ষ্টেচনে আবদ্ধ হৈ পৰিছে যদিও বা সময় খুচি হলনি কৰা হোৱা নাই কিন্তু কেবাখনো রেল এই দুর্ঘটনাৰ বাবে আবদ্ধ হৈ পৰিছে অসমৰ পৰা কেদারনাথলৈ যোৱা রেল আবদ্ধ হৈ পৰিছে আবদ্ধ হৈ আছে অসমৰ পৰা বৈষ্ণুদেৱীলৈ যোৱা রেলো রেল কেখনত আবদ্ধ হৈ আছে অসমৰ খহ তীৰ্থযাত্ৰী আৰু আমাৰ নিউজ 18ৰ এগৰাকী সাংবাদিক দীপাংকৰ দীপাংকৰো ইতিয়া বর্তমান তেওঁ কেদারনাথলৈ গৈ আছিল দীপাংকৰ সৈতে আমি যোগাযোগ কৰিছোঁ দীপাংকৰ আপুনি কোনখন ৰেলত আছিল আৰু বৰ্তমান কোন স্থানত আপুনি আবদ্ধ হৈ আছে নেকি নিশ্চয় ৰশ্মিতা চাওক এই প্ৰায় দুটা ঘণ্টাৰ পূৰ্বৰ এই দুৰ্ঘটনাই কিন্তু প্ৰতিখন ৰেলৰে যাত্ৰীকে এক প্ৰকাৰ এই খবৰে আঘাত জন্মাইছে কাৰণ ভয়ংকৰ ৰেল দুৰ্ঘটনা ইতিমধ্যে আমি খবৰ দৰ্শকসকলক জনাইছো দৰ্শকসকলক গতিকে পাঁচজনলৈ মৃত্যুৰ সংখ্যা বৃদ্ধি হোৱা বুলি আমি খবৰ লাভ কৰিছো তেনে সময়ছোৱাত এই স্থানৰ পৰা প্ৰায় যিটো বস্তি জংচন বুলি কোৱা হয় বস্তি জংচনৰ সন্মুখৰ আগৰ যিটো জংচন গোন্দা ইতিমধ্যে গোন্দা ৰেল ষ্টেচনতে এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু ইয়াক লৈ ইমান প্ৰায় দহ বাৰখন বৰ্তমান এনেদৰে যাত্ৰীবাহী এক্সপ্ৰেছ ট্ৰেইন বৰ্তমান ষ্টেচনে ষ্টেচনে বৰ্তমান ৰখাই দিয়া হৈছে আৰু সময় যিটো এটা অনুমান কৰা হৈছে বিভিন্ন সংখ্যক ৰেল কৰ্তৃপক্ষই ইয়াৰ স্থানীয় ৰেলক ইতিমধ্যে খবৰ জনাইছে যে পলমকৈ এইসমূহ ৰেলৰ যাত্ৰা আৰম্ভ হ'ব গতিকে এই যি যাত্ৰা পথত এই খবৰে কিন্তু প্ৰতি হয় নিশ্চয়কৈ দীপাংকৰ সৈতে আমি পুনৰ যোগাযোগ কৰিম তেওঁ ৰেলৰ যাত্ৰা ইতিমধ্যে গৈ আছে কিন্তু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে এই যি দুৰ্ঘটনা সেয়া আচলতে সকলোকে শোকাহত কৰি পেলাইছে আৰু ইতিমধ্যে দীপাংকৰে জনাইছে যে পাঁচজনলৈ নিহতৰ সংখ্যা বৃদ্ধি পাইছে যদিও বা ৰেল কৰ্তৃপক্ষৰ তৰফৰ পৰা এতিয়ালৈকে সদৰি কৰা হোৱা নাই এতিয়া গুণ্ডালৈ প্ৰেৰণ কৰা হৈছে ৰেস্কিউ ট্ৰেইন আহত আৰু আবদ্ধ যাত্ৰী গোটৰ বাবে প্ৰেৰণ কৰা হৈছে ৰেস্কিউ ট্ৰেইন NDRFৰ দলো প্ৰেৰণ কৰা হৈছে ৰেল দুৰ্ঘটনাস্থলীলৈ দহখনকৈ এম্বুলেঞ্চৰে আহতসকলক চিকিৎসালয়লৈ নিয়াৰ প্ৰেৰণ ব্যৱস্থা কৰা হৈছে যিহেতু আহতৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে গতিকে তেওঁলোকক ততালিকৈ চিকিৎসা প্ৰদান কৰিব লাগিব দহখন এম্বুলেঞ্চেৰে আহতসকলক চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে NDRFৰ দল প্ৰেৰণ কৰা হৈছে ৰেল দুৰ্ঘটনাস্থলীলৈ আৰু চিকিৎসকৰ এটা দল প্ৰেৰণ কৰা হৈছে আহত আৰু আবদ্ধ যাত্ৰী গোটৰ বাবে প্ৰেৰণ কৰা হৈছে ৰেস্কিউ ট্ৰেইন যাতে তেওঁলোকক উদ্ধাৰ কৰি চিকিৎসা ব্যৱস্থা ত্বৰান্বিতভাৱে যাতে কৰিব পৰা যায় গতিকে গুণ্ডালৈ এনেধৰণে ৰেস্কিউ ট্ৰেইন প্ৰেৰণ কৰা হৈছে আহত আৰু আবদ্ধ যাত্ৰীসকলক উদ্ধাৰ কৰাৰ বাবে NDRFৰ দলো প্ৰেৰণ কৰা হৈছে বৰ্তমান দহখন এম্বুলেঞ্চেৰে আহতসকলক চিকিৎসালয়লৈ নিয়া হৈছে বুলি জানিব পৰা গৈছে ভয়ংকৰ ৰেল দুৰ্ঘটনা ডিব্ৰুগড় অভিমুখী আছিল এখন ৰেল য'ত ইতিমধ্যে আমি জনাইছোঁ যে 300-400 অসমৰ যাত্ৰী থকাৰ আশংকা কৰা হৈছে আৰু ইতিমধ্যে বহু যাত্ৰী ইতিমধ্যে যিহেতু আজি এবাৰ বিভিন্ন ভ্ৰমণমূলক কাৰ্যসূচীৰে তেওঁলোক গৈছিল উভতি আহিছিল অসমলৈ গৰমৰ বন্ধ ছাত্ৰ ছাত্ৰীসকল তেওঁলোকৰ পিতৃ মাতৃৰ সৈতে অভিভাৱকৰ সৈতে কোনো কোনো স্থানলৈ ফুৰিবলৈ গৈছিল আৰু উত্তৰ প্ৰদেশত সংঘটিত হোৱা এই ভয়ংকৰ ৰেল দুৰ্ঘটনাত ইতিমধ্যেই 25জনৰ অধিক যাত্ৰী আহত হৈছে নিহতৰ সংখ্যা বৰ্তমান এজন বুলি প্ৰকাশ কৰা হৈছে 12টাকৈ ডবা লাইনচেট হোৱাৰ ফলত ভয়ংকৰ এটা ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু আমাৰ এই সমগ্ৰ ঘটনা সন্দৰ্ভত আমি খবৰ আপোনালোকক জনাই আছোঁ আৰু ইতিমধ্যেই PRO গৰাকীয়ে জনাইছে যে কোনো ধৰণৰ আৰু নেটৱৰ্ক 18ৰ আমাৰ এগৰাকী সাংবাদিক নিকিতা বৰ্তমান আমাক অধিক তথ্য জনাব নিকিতা আপছে জানা চাহেংগে ইয়ে যে এক্সিডেণ্ট কে বাৰে মে লেটেষ্ট আপডেট আপকে হাত মে কিয়া কিয়া আয়া হে জানকাৰী চাহেংগে আপছে देखिए यूपी के गोंडा में डिब्रूगढ़ एक्सप्रेस 15904 हादसे का शिकार हुई है लगभग 2:37 पर यह हादसा हुआ था मोतीगंज और सिलाही के बीच में यह हादसा हुआ है अब हादसे के बाद मौके पर जो टीम है वो रवाना कर दी गई है रेलवे की टीम रवाना हुई है DRM लखनऊ आदित्य कुमार को मौके पर रवाना किया गया है इसके अलावा कई सारे हेल्पलाइन नंबर भी जारी किए गए हैं लखनऊ और गोंडा के हेल्पलाइन नंबर जारी किए हैं और मौके पर मेडिकल की टीम भी रवाना की गई है अभी तक जो रिलीफ कमिश्नर की तरफ से रिपोर्ट आई है उसमें 2 डेथ रिपोर्ट हुई हैं और 20 के अराउंड इंजर्ड बताए जा रहे हैं 40 मेंबर्स की मेडिकल टीम है वो यहाँ से रवाना की गई है अब 15 एम्बुलेंसेज स्पॉट पे पहुंच चुकी हैं तो रेस्क्यू का जो काम है वो शुरू हो चुका है 2 डेथ अभी तक रिपोर्ट हुई है इस पूरे मामले में
जी, दो डेथ की अभी दो डेथ की अभी पुष्टि की गई है, बाकी अभी मौके पर तमाम अधिकारी हैं वो पहुंच रहे हैं। गोंडा, लखनऊ, सिवान, छपरा, देवरिया, हर जगह के लिए हेल्पलाइन नंबर जो है वो रिलीज किए गए हैं। इसके अलावा जो तमाम मेडिकल की टीम है वो भी पहुंच रही है। इस पर एक बड़ी अपडेट ये भी है कि राहत और बचाव कार्य के लिए एसडीआरएफ की चार टीमें गोंडा के लिए रवाना की गई हैं। गोंडा, बलरामपुर, श्रावस्ती, सिद्धार्थनगर से एसडीआरएफ की टीम जो है वो दुर्घटना स्थल पर पहुंच गई हैं, पहुंचने के लिए निकल चुकी हैं। और क्योंकि ये रेल हादसा जो हुआ है उसकी वजह से कई सारे ट्रेन का जो रूट है वो भी प्रभावित हुआ है, उसकी भी डिटेल रेलवे ने जारी कर दी है। तो ये जो हादसा हुआ इसकी क्या रीजंस हैं, किस वजह से ये हादसा हुआ, अभी ये रीजंस स्पष्ट नहीं है, लेकिन कहा जा रहा है कि जब यहाँ जो तमाम आला अधिकारी गए हैं वो वहाँ पर जांच करेंगे कि किस तरह से ये हादसा हुआ, क्या वो रीजन है जिस वजह से हादसा हुआ। फिलहाल अभी जो डेथ की पुष्टि हुई है वो अभी दो डेथ बताया जा रहा है जिसकी ऑफिशियली पुष्टि हुई है। इसके अलावा जो भी जानकारी होगी वो लगातार अपडेट की जा रही है, रेलवे की तरफ से भी, प्रशासन की तरफ से भी, मेडिकल की सपोर्ट टीम वहां पर लगातार पहुंच रही हैं, 15 एम्बुलेंसेस पहुंच गए हैं, जो लोकल्स हैं वहां पर वो भी लगातार मदद कर रहे हैं। और क्या इस हादसे के रीजन है, किस वजह से ये हादसा हुआ, उसकी भी जांच की जाएगी। जी, शुक्रिया निकिता आपका। আৰু ইতিমধ্যে নিকিতাই জনাইছে যে এনেধৰণে এতিয়া উদ্ধাৰ অভিযান অব্যাহত আছে, ৰেস্কিউ টীম গৈ তাত উপস্থিত হৈছে। গৈ আমাৰ আন এগৰাকী দেৱমণি বুলি আমাৰ আন এগৰাকী নেটৱৰ্ক ইণ্টিনৰ সাংবাদিক তাত উপস্থিত আছে। দেৱমণি, আপছে জানা চাহেংগে ৰেস্কিউ টীম অভি যা পহঁচা হে ওহাঁ পে কেছা অভিযান চল ৰহা অভি? देखिए, ये डिब्रूगढ़ जो 15904 एक्सप्रेस ट्रेन थी, ये यहाँ पर इसके एसी के चार डिब्बे पटरी से डीरेल हुए थे, जिसकी वजह से दो लोगों की मौत हुई है और इसमें 8 से 9 लोगों के घायल होने की बात की जा रही है। एसी के चार डिब्बे चूंकि बीच के थे, ये पलटे थे, ऐसे में जो ट्रेन के अन्य यात्री थे इन लोगों को तमाम वाहनों से, जो स्थानीय बसें हैं, ऑटो है, टेम्पो है और भी जो स्थानीय वाहन है उनके माध्यम से इनको उनके गंतव्य तक पहुंचाया जा रहा है। चूंकि ट्रेन लंबी रूट की थी, असम के भी लोग थे, गुवाहाटी के लोग भी थे, डिब्रूगढ़ से लेकर और पश्चिम बंगाल तक के लोग यहां पर इस ट्रेन में थे, ऐसे में सैकड़ों लोगों को यहां से रेस्क्यू करके और इन लोगों को स्थानीय वाहनों से जो बसें हैं, जो जिला प्रशासन की बसें हैं और जो आरटीओ की मदद से जो बसें मंगाई गई थी, तमाम वाहन मंगाए गए थे, उन वाहनों की मदद से लोगों को पहुंचाया जा रहा है। रेस्क्यू का काम लगभग पूरा किया जा चुका है, चूंकि चार डिब्बे थे उनके शीशे तोड़कर लोगों को किया जा रहा है। सर्च ऑपरेशन चल रहा है सभी डिब्बों में कि कहीं कोई यात्री इस तरह का कोई फंसा ना हो, कहीं कोई बचा ना रह गया हो। ऐसे में लगभग काम पूरा किया जा चुका है। चूंकि चार डिब्बे डीरेल है, ऐसे में जो डाउन लाइन है, डाउन लाइन पर ट्रेनों का जो रूट है वो बाधित है, तमाम ट्रेनें लेट हैं, तमाम ट्रेनों को डाइवर्ट किया गया है, जिसकी वजह से काफी समस्या होगी और ये जो पूरी स्थिति है वो ये बताया जा रहा है कि कल तक बहाल हो पाएगी। जी देवनी, और डेथ लोगों की आइडेंटिफाई किया गया है और घायलों लोगों का कैसा हाल है अभी? देखिए, बताया जा रहा है कि दो लोगों की मौत हुई है, जो डीएम और यहाँ पर मौके पर जो अधिकारी हैं उनका ये कहना है कि ये मोतीगंज थाना क्षेत्र है और यहाँ पर जो आइडेंटिफिकेशन का काम अभी लगातार चल रहा है, दो लोगों की मौत हुई है, उनकी पहचान की जा रही है, क्योंकि उनकी जेब में टिकट रहा होगा, उनके साथ के लोग रहे होंगे, आई कार्ड रहा होगा, क्योंकि एसी कोच में थे तो निश्चित तौर पर रजिस्ट्रेशन इन लोगों का रिजर्वेशन था, ऐसे में इन लोगों की पहचान की जा रही है। जो घायल हैं उनको स्थानीय मनकापुर सीएससी पहुंचाया गया है, जो गंभीर रूप से इंजर्ड थे, जिनके पैर में चोट लगी थी, कुछ लोगों के हाथों में चोट आई थी, सर में चोट आई थी, उन लोगों को जिला अस्पताल भेजा गया है और उनको लगातार इलाज कराया जा रहा है। एक्सीडेंट का कारण कुछ सामने आया है? देखिए, जो हमारी अधिकारियों से बातचीत हुई, टेक्निकल टीम अभी लगी हुई है यहाँ पर, रेलवे के बड़े अफसर मौके पर पहुंचे हैं, वो अभी तक सही स्थिति नहीं बता पा रहे हैं, क्योंकि यहाँ पर जो ब्लॉक जो यहाँ का मोतीगंज से लेके और जिलाही के बीच में कुछ काम चल रहा था अंडर बाईपास का, इसी के आसपास एक घटना हुई है, लेकिन अभी ये किसी नतीजे पर नहीं पहुंचे हैं कि ट्रेन के डीरेल होने की क्या वजह थी, क्योंकि स्टेशन भी काफी दूरी पर था, तो 100 से ज्यादा स्पीड रही होगी, एक्सप्रेस ट्रेन है, ऐसे में क्या वजह रही है, इन वजहों पर अभी ये स्थिति
स्पष्ट नहीं हो पाई है। एम्बुलेंस भेजा गया है वहाँ पे, डॉक्टर का टीम है, तमाम सारी मेडिकल वैन, पूरे जनपद की जो एम्बुलेंस टीम 102 और भी जो तमाम मेडिकल टीम है वो यहाँ पर मौके पर है। लोगों का जो प्राथमिक उपचार, जो मामूली रूप से घायल थे उनका प्राथमिक उपचार कराया जा रहा है, जो गंभीर रूप से घायल है उनको जिला अस्पताल में और स्थानीय अस्पतालों में मेडिकल कॉलेज में भिजवाया जा रहा है। रेस्क्यू टीम अभी पहुंचे हुए है और रेस्क्यू अभियान चल रहा है, तो कितना वक्त लग सकता है? और সেইখিনি তথ্য ইতিমধ্যে গুণ্ডাৰ আমাৰ সতীৰ্থ সাংবাদিক অৰ্থাৎ স্থানীয় সাংবাদিকে জনাইছে দেৱনী আৰু নিকিতাই। ইতিমধ্যে তেওঁলোকে জনাইছে যে সকলোকক উদ্ধাৰ কৰাৰ চেষ্টা এটা চলাই থকা হৈছে আৰু যাতে কোনো লোক তাত আবদ্ধ হৈ নাথাকে তাৰ বাবে সকলো চেষ্টা চলোৱা হৈছে। চণ্ডীগড়ৰ পৰা ডিব্ৰুগড়লৈ আহি আছিল ৰেলখন আৰু যাত্ৰকাৰ কিছু সময়ৰ পিছত 2:37 এই গুণ্ডাৰ সমীপতে এই দুৰ্ঘটনা সংঘটিত হ'ল, য'ত অসমৰ 300+ যাত্ৰী থকাৰ এটা আশংকা কৰা হৈছে। দুজন এতিয়ালৈকে অফিচিয়েল যিটো তথ্য তাৰ অনুসৰি দুজনকৈ লোক ইতিমধ্যে নিহত হৈছে ঘটনাত, কিন্তু আহত হৈছে 25ৰ অধিক। ভয়ংকর রেল দুর্ঘটনা সংঘটিত হওয়ার পিছতে এতিয়া চারিজনক যাত্রীর মৃত্যু নিশ্চিত তথ্য ইতিমধ্যে রেল দুর্ঘটনা আহি পড়েছে। গুন্ডা জেলা দণ্ডাধীশ নেহা শর্মায় এই তথ্য নিশ্চিত করেছে। আহত অবত সকল যাত্রীকে উদ্ধার করা হয়েছে বলে জানিপরা গেছে। আহত সকলক স্থানীয় চিকিৎসালয়ত ভর্তি করা হয়েছে। 10খনের অধিক এম্বুলেন্স দিয়া হয়েছে। 13খন রেলের সময়সূচী বর্তমান সলনি হব বলে জানিপরা গেছে। এই রেল দুর্ঘটনা চারিজন যাত্রীর মৃত্যু নিশ্চিত তথ্য আহি পড়েছে। গুন্ডা জেলা দণ্ডাধীশ জনাইছে, তেওঁ জনাইছে যে চারিজন যাত্রী ইতিমধ্যে নিহত হয়েছে। তেওঁলোকৰ পরিচয় যদিও জানিবা হোৱা নাই, কিন্তু জিলা দণ্ডাধীশ নিহা শর্মায় এই তথ্য নিশ্চিত করেছে যে চারিজনকৈ যাত্রীয়ে এই রেল দুর্ঘটনাত মৃত্যু সাবটি লৈছে। আহত হয়েছে যথেষ্ট সংখ্যক। আহতসকলক স্থানীয় চিকিৎসালয়ত ভর্তি করা হয়েছে। 2খন রেলের সেবা বাতিল, 13খন রেলের সময়সূচী সলনি করা হয়েছে। ইতিমধ্যে 13খনৰ 2খনৰ রেলের চলাচল যাত্রা ইতিমধ্যে ব্যাহত হয়ে পড়েছে। পুনৰ পাঠ সহ সংযুক্ত হয়েছে। পাঠ এইখিন তথ্য জানিপরা গেছে যে চারিজনকৈ যাত্রীয়ে ইতিমধ্যে মৃত্যু সাবটিছে, পরিচয় জানিপরা হওয়া নাই। রশ্মিতা, এই সময় দুখৰ খবৰ, চারিজন যাত্রীর মৃত্যু হয়েছে। কিছু সময়ৰ আগতে আপুনি নর্থ ইষ্ট ফ্রন্টিয়ারৰ CPRৰ সৈতে কথা বতৰা পাতিছিল, সংযুক্ত হৈছিল, তেওঁ এজন যাত্রীর মৃত্যু হৈছে বুলি কৈছে। কিন্তু আসল খবৰটো হৈছে, আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা হৈছে, চারিজন যাত্রীর মৃত্যু হল। 2:37 এই দুর্ঘটনা সংঘটিত হয়েছিল। আমার স্থানীয় সাংবাদিকজনে জনোৱা মতে, যি সময় দুর্ঘটনা সংঘটিত হয়েছিল, অর্থাৎ ডবাকেইটা লাইনচ্যুত হয়েছিল, সেই সময়ত অতি কমেও রেলখন 100 কিলোমিটার প্রতি ঘণ্টার গতিত আছিল, স্পীডত আছিলে। গতিকে সেই স্পীডত রেলখন গৈ থাকোতেই দুর্ঘটনা ঘটিছিলে আর সেই স্পীডত থাকিবই লাগিব, কারণ এক্সপ্রেস ট্রেইন আর স্টেশনের বহু নিলগত আছিলে। গতিকে দুর্ঘটনাটো ব্যাপক অর্থাৎ ভয়ঙ্কর বুলিয়ে কব লাগিব, আর ভিজুয়ালসরপরা সেই কথা প্রতীয়মান হয়ে এসি কোচ সমূহ এক প্রকার বাগরি পড়েছে, লাইনেরপরা এক প্রকার বাগরি পড়েছে, যুর খিড়কি গ্লাসব ভাঙি আসে। নিহতর সংখ্যা ইতিমধ্যে আমার হাতত আছেই, চারিজন নিহত হল, কিছু সময়ের পিছত সাগর পরিচয় গম পাম। যখন ট্রেন চণ্ডীগড়েরপরা ডিব্রুগড়লে আহি আসে, আমার সতীর্থই জনাইছে যখন ব্যক্তি আবদ্ধ হয়ে আছে তেওঁলোক রেস্কিউ করা হয়েছে, যদি আঘাতপ্রাপ্ত হয়েছে চিকিৎসালয় চিকিৎসা প্রদান করা হয়েছে, আর যিধরণে চিকিৎসার প্রয়োজন সেই ধরনের চিকিৎসা প্রদান করা হয়েছে। আর যখন আবদ্ধ হয়ে আছে টেম্পু, গাড়ি, বাস ইত্যাদি আন স্থান লওয়া হয়েছে, অর্থাৎ সেই স্থানেরপরা আন কোরবালয় হয়েছে। যখন আঘাতপ্রাপ্ত চিকিৎসালয় লওয়া হব, যখন আঘাতপ্রাপ্ত নহয় আন কোরবালয় লওয়া হয়েছে, তারপর চাকরি রেলের যোগেদি পুনের গন্তব্য স্থান যলৈ গৈ যাবলগী আছিল সেই স্থান লওয়া হব, এই পদক্ষেপব লওয়া হব বলে কোয়া হয়েছে। আর স্থানীয় সাংবাদিকগুলো স্পষ্ট করেছে, রেস্কিউ অপারেশন উদ্ধার কার্য ইতিমধ্যে সমাপ্ত হয়েছে। এম্বুলেন্স ডক্টর বা অন্যান্য যুক্ত প্রয়োজনীয় ব্যবস্থা তাদের করবল আসে সেইখিন করা হয়েছিল। কিন্তু মূল কথাটা হয়েছে নিহত সকলের পরিচয়, উৎকণ্ঠায় বিরাজ করব স্বাভাবিকতে সেই সকল পরিয়ালের লোকের মাজত, যিসকল পরিয়ালের লোকের সদস্য যাত্রী হয়ে এই ট্রেনখন আছে তেওঁলোকৰ মাজত উৎকণ্ঠায় বিরাজ করব। যদিও বা হেল্পলাইন নম্বর মুকলি করা হয়েছে, যেহেতু রেলওয়ে কর্তৃপক্ষ নর্থ ইষ্ট NF রেলওয়ে CPRজনে এতিয়ালৈকে নিহতর সংখ্যাটোই নাজানে, পরিচয় জনাটো দূরের কথা, গতিকে উৎকণ্ঠায় স্বাভাবিকতে বিরাজ করব। যেহেতু পরিসংখ্যাটা ওলাইছে, তাৎক্ষণিকভাবে নিহত সকলের পরিচয়
উলিয়াই সেই পরিচয় রাজহুয়া করব লাগে আর তার সমান্তরালকে আঘাতপ্রাপ্ত সকলের পরিচয় রাজহুয়া করব লাগে নিশ্চয় আর এটা যেহেতু 13খন রেলর সূচি সলনি করা হয়েছে গতি এই সূচি সমূহ যদি জানিব পারে তাহলে রেল যাত্রা যিসকলে করব অনাগত দিনত সুবিধা হব রেল যাত্রা যদি করব বিচারিছে অসমৰপৰা গতি তেনে ধরনের একটা সুবিধা হব সেই যাত্রীসকলের বাবে কিন্তু ইতিমধ্যে উল্লেখ করেছে যে সময়সূচী সলনি হওয়া নাই কিন্তু যে তথ্য আমি লাভ করছো যে 13খন রেলর সূচি সলনি করা হয়েছে দুখন রেলর চলাচল বাতিল করা হয়েছে পার্থ এন এফ রেলওয়ে বিষয়াজনে সম্ভবত এন এফ রেলওয়ের দুখন ট্রেনের কথা কলে কারণ এন এফ রেলওয়ে কাভার করে প্রায় কাটিহারলকে কাটিহারলকে প্রভাব কাভার করে পরিচালনা করে গতি এন এফ রেলওয়ে সাগে দুখন নর্থ ইস্ট ফ্রন্টিয়ারের দ্বারা পরিচালিত রেলের কথা কলে কিন্তু মন করব এই দুর্ঘটনাটা ঘটিছে গোন্ডাত উত্তর প্রদেশত যি উত্তর প্রদেশত 90% লোকে যাতায়াত রেল যোগেদি করে এটা ব্যস্ত পথতে এই দুর্ঘটনা ঘটিছে আর যার ফলশ্রুতিত বহুকেইখন ট্রেনের যে যাত্রা সেই যাত্রাত ব্যাঘাত জন্মিব 13খন রেলর যে যাত্রাপথ সেই যাত্রাপথ সলনি করা হয়েছে আর দুখন রেলর যাত্রা বাতিল করা হয়েছে আমার সতীর্থ দীপাঙ্করও আগর একটা স্টেশনত আবদ্ধ হয়ে আছে আর আমি কিছু আপডেট এই মুহূর্তে লাভ করছো পুনপুটিয়া সম্প্রসারণ আমার নেটওয়ার্ক 18 সাংবাদিকের উপর আমি আগ্রহ লৈছো পুনপুটিয়াকে যত বর্তমান স্টেশনত কেনে ধরনের অবস্থায় বিরাজ করেছে সেই অবস্থার কথা আমি জানাম পুনপটিয়াক নেটওয়ার্ক 18 সহযোগত কিন্তু ইতিমধ্যে আমি জানাইছো যে এনে ধরনের ইটোর পিছত সিটোক রেল দুর্ঘটনা বা ডবাচ্যুত হওয়ার যে ঘটনা সংঘটিত হয়েছে তার পিছত বর্তমান রেল যাত্রা আসলে যে সুরক্ষিত রেল যাত্রা বলে কোয়া হয় সেই সুরক্ষিত রেল যাত্রা বলে ভাবা যাত্রীসকলে এটা রেলত উঠবলে ভয় খুব ইটোর পিছত সিটোক এনে ঘটনা উত্তর প্রদেশের গুন্ডাত সংঘটিত হওয়া ঘটনার ফলত ইতিমধ্যে 4জনক যাত্রী নিহত হওয়ার তথ্য আহি পড়েছে কিছু সময় পিছনে পরিচয় সমূহ আমি লাভ করি আমার প্রতিক্রিয়া সমূহ আমি আগ্রহ লো আমি নর্থ ইস্টার্ন রেলর পর যে প্রাইমারি ইনফরমেশন যে পালো কি 15904 চণ্ডীগড় ডিব্রুগড় এক্সপ্রেস গন্ডা স্টেশন উত্তরপ্রদেশের গন্ডা স্টেশনত ডিরেল হয়েছে প্রিলিমিনারি ইনফরমেশন 4টা বা 5টা বগি ডিরেল করেছে আর আমার যে ইনফরমেশন এতালে আছে এজন ডেথ আর 7 ইঞ্জুরিজ আমি এই ডিরেলমেন্ট রিলেটেড হেল্পলাইন নাম্বার আমি কেটামান মুকলি করেছো আপনার নাম্বারটা একবার নোট করে লব নিউ তিনচুকিয়া নাম্বার হল 9957555959 ডিব্রুগড় নাম্বার হল 9957555960 আপনার কোকরাঝার নাম্বার হল 9046007023 গুহাটির আমার তিনটা নাম্বার আছে 0361273162162 আর 623 আর আপনার লামডিং হেল্পলাইন নাম্বার হল 0367426312 আর এটা হল 0367426312 এই ডেটাটো এটাও আহা নাই আমি আহিলে আমি আপডেটটো দি দিম আৰু উঠাৰ অভিযানৰ এয়া আমি শেহতীয়া কিছু আলোকচিত্ৰ আহি পৰিছে আমাৰ হাতলৈ ৰেস্কিউ টীম গৈ উপস্থিত হৈছেগৈ আৰু উদ্ধাৰ অভিযান এনেদৰে কৰিছে তেওঁলোকে 4টাকৈ এচি ডবা যিটো লাইনচ্যুত হৈছিল গতিকে এচি ডবা দুৰ্ঘটনাগ্ৰস্ত হৈছিল ভিতৰলৈ সোমোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ এনেদৰে উদ্ধাৰ অভিযান বৰ্তমানো অব্যাহত আছে সকলো যাত্ৰীকে ইতিমধ্যে উদ্ধাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে হেল্পলাইন নম্বৰসমূহ আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে ডিব্ৰুগড় এক্সপ্ৰেছৰ এই 12টাকৈ ডবা লাইনচ্যুত হোৱাৰ ফলতে 4জন যাত্ৰী নিহত আহত 25ৰো অধিক আর ইতিমধ্যে গুন্ডা আর মানকপুরের মাজত সংঘটিত হওয়া রেল দুর্ঘটনার পিছতেই বর্তমান উদ্ধার অভিযান যি আছে চণ্ডীগড় ডিব্রুগড় এই এক্সপ্রেসর উদ্ধার অভিযান অব্যাহত আছে আর শেহতীয়া খবর অনুসরি সুকলমে সকল যাত্রীকে উদ্ধার করা হয়েছে অর্থাৎ যখন যথেষ্ট পরিমাণে আঘাতপ্রাপ্ত হয়েছে চিকিৎসালয় ভর্তি করা হয়েছে 10খন এম্বুলেন্সর জড়িয়ে চিকিৎসক একটা টিমও গিয়ে তাদের উপস্থিত হয়েছিল গিয়ে গতি সকল যাত্রীকে তারপর উদ্ধার করা হয়েছে বলে জানিপরা গেছে রেল চলাচল ব্যাহত হয়ে পড়ছে দুখনক রেলর আমি জানি কিছু সময় পিছতে জানাম যে কোন দুখন রেল চলাচল বর্তমান ব্যাহত হয়েছে 13খন রেলর সি সলনি করা হয়েছে সেই তথ্য আমি কিছু সময় পিছতে জানাম কিন্তু ইতিমধ্যেই কারণ জানিপরা হওয়া নাই যে কিহর বাবে এই রেল দুর্ঘটনা সংঘটিত হল কিন্তু উদ্ধার অভিযান বর্তমান ক্ষিপ্র গতিত অব্যাহত আছে আর ইতিমধ্যে পার্থ আমাক জনাই আছিল যে উদ্ধার অভিযান আর ইতিমধ্যে যে আলোকচিত্র আমি লাভ করেছো পার্থ তা দেখে পাওয়া গেছে যে সকল যাত্রীকে উদ্ধার করেছে ভিতরপরা উদ্ধার অভিযানের কিছু দৃশ্য আমার হাতে আহি পড়েছে রশ্মিতা রেলমন্ত্রী অশ্বিনী বৈষ্ণবর আজি জন্মদিন জন্মদিনের দিনাই রেলমন্ত্রীগীর জন্মদিনের দিনাই এনে ধরনের এক ভয়ঙ্কর রেল দুর্ঘটনা প্রতিক্রিয়া এতালেক এক্সত প্রকাশ করা নাই মুম্বাইত আসে মুম্বাইরপর দিল্লি বা লখনৌল উড়া মরার সম্ভাবনা আছে সচরাচর কিন্তু রেল দুর্ঘটনা ঘটিলে ঘটনাস্থলীত উপস্থিত হয়ে গই ইতিমধ্যে যে খবর আছে পুনের জানাব বিচার 4জনের মৃত্যু হয়েছে ভয়ঙ্কর রেল দুর্ঘটনা 4জনের মৃত্যু হয়েছে আর আঘাতপ্রাপ্তর সংখ্যা 20ৰ উপরের হওয়াটা স্বাভাবিক সিমান সংখ্যক লোক আঘাত হব পারে আর স্থানীয় যি আমার সাংবাদিক জানা মতে
উদ্ধার অভিযান ইতিমধ্যে সমাপ্ত হয়েছে, যখন আবদ্ধ হয়ে আসে উদ্ধার করা হয়েছে, আর চারিজনের যে মৃত্যু হয়েছে এই দুর্ঘটনায় সেই কথা আনুষ্ঠানিকভাবে জনওয়া হয়েছে, আনুষ্ঠানিক ঘোষণা ইয়ার করা হল, কিন্তু এই চারিজনের পরিচয় কি সেই পরিচয় ইতিমধ্যে গম পোৱা হওয়া নাই। আর যখন আঘাতপ্রাপ্ত হয়েছিল আঘাতের মাত্রালয় চাই স্থানান্তর করা হয়েছে জেলা চিকিৎসালয় নতুবা স্থানীয় চিকিৎসা মহাবিদ্যালয়, আর যখন আঘাতের পরিমাণ কম বা কমকে আঘাতপ্রাপ্ত হয়েছে প্রাথমিক চিকিৎসারহে প্রয়োজন, স্থানীয়ভাবে প্রাথমিক চিকিৎসা প্রদান করা হয়েছে। আর যখন আবদ্ধ হয়ে আছিল সেই স্থানের টেক্সি টেম্পো আন গাড়ি বা বাসর যোগে আন স্থান লই যাওয়া হয়েছে। তারপর স্থানীয় সাংবাদিকে জানা মতে কালির ভিতরহে যখন লোক আবদ্ধ হয়ে আসে উদ্ধার করা হল, আর অস্থায়ীভাবে কোথাও থাকবলে দিয়া হয়েছে, রখা হয়েছে আজির দিন। কালির ভিতরহে পুনের যে গন্তব্যস্থান সেই স্থানলৈ রেল যোগে প্রেরণ করা হব, পঠিয়াই দিয়া হব। অর্থাৎ কোনোবা যদি ডিব্রুগড়লৈ আহিবলগীয়া আছিলে আজির দিন সেই স্থানতে গোন্দা বা সমীপর যু শহর বা অন্যান্য যে স্থান আছে সেই স্থানতে রাতিও কটাবলগীয়া হব পারে, আর কালিলৈহে ডিব্রুগড়লৈ অহার সুবিধাটা পাব রেল যোগে। গতি রেলওয়ে রেল বিভাগে এইখিন কাম ইতিমধ্যে করে আছে, উদ্ধার অভিযান সমাপ্ত হয়েছে বলে কোয়া হয়েছে। কিন্তু কিছু লোকে ট্রেন রেলের ডবাকিটা লাইনচ্যুত হয়ে বাগরি পড়াত কিছু লোকে নিজেই এসি যবার খিড়কি সেই খিড়কি আইনা ভাঙি বাইরে ওলাই অহা পরিলক্ষিত হয়েছিল, কিছু লোক নিজে ওলাই আহিল। আর যেহেতু রেলের লাইন সমূহ রেলের যু ট্রেক সেই সমূহ ট্রেক ব্যস্ত জনজীবনের পর নিলগত থাকে, গতি কিছু সময় প্রয়োজন হয় সেই ধরনের সুবিধা বা সহায়ব প্রদান করবলে, কিন্তু এই মুহূর্তে প্রয়োজন মৃত ব্যক্তি সকলের পরিচয়। রশ্মিতা ধন্যবাদ, আমি পরবর্তী সময় পুনের সংযুক্ত হম। আর এই মুহূর্তে আমি জানাইছো যে এনে ধরনের সকল যাত্রীকে উদ্ধার করা হয়েছে বলে একটা খবর আহি পড়েছে, চারিজন নিহত হয়েছে, পরিচয় জানিব পৰা হোৱা নাই, কারণ এতিয়ালৈকে রেল কর্তৃপক্ষের তরফের জানা নাই যে কি কারণে এই রেল ডবাচ্যুত হল বা এনে ধরনের লাইনচ্যুতর ঘটনা সংঘটিত হয়েছে। এই তৃতীয়টো ঘটনা এই মাহত জুলাই মাহর এর তৃতীয়টো ঘটনা সংঘটিত হয়েছে গুন্ডা আর মানিকপুরের মাজত, এই যে রেল দুর্ঘটনা যত চারিজনক যাত্রী নিহত হওয়ার খবর আহি পড়েছে, উদ্ধার অভিযান ইতিয়া সফলতার সমাপ্ত হওয়ার খবর আহি পড়েছে।